হাই ফ্ৰেণ্ডছ, আপোনাৰ সকলোকে ৱেলকাম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। চ' আমাৰ এই মৰম লগা কুকুৰ পোৱালিকেইটা কেনেধৰণে খেলিছে চ' আমি চাওঁ। লগা কুকুৰ কেনেকৈ বকিছে চক চক কেনেদৰে খেলিছে তোমালোকে। চাওক দেই এই মৰম লগা পোৱালিকেইটা, মাক দেই, এই নাম হৈছে লুচি। লুচি আমাৰ এই মৰম লগা পোৱালিকেইটা মাকজনী লুচিয়ে কেনেকৈনো মাতিছে চক দি
ইমান সময় ভিডিওটো চোৱাৰ বাবে ধন্যবাদ থাকিল দেই আপোনালোকলৈ। এনেকেই আপোনালোকে সহায় আগবঢ়াই যাব। প্লিজ ভিডিঅ'টো আপোনালোকে অনলি ৱাচ কৰিব। বাই বাই, ধন্যবাদ।